नमस्कार बंधु अकल वेलकम टू माय यूट्यूब चेनेल और आपनलो निश्चय थंबनेल साइ गम पाले हलो मैं एबार कह दिसो आपनलोक यूट्यूब फालर परा मोर गुटे 2022 बसरटुत यूट्यूबत मोर भिडिओ बिलाकत किमान कमेन्ट आइसे बा किमान लाइक आइसे किमान सब्सक्राइब बारिसे आरो कुन कुन देखत मोर भिडिओ साइसे मैं सब आपनलोक एतिया कय आसु किन्तु तार आगत छक मैं आजि गेट एखन आपनलोक देखाय आसु एटु गेट छक एटु गेट गेटटु रंग करि आसु आमि दुजन आसु साइलक तार पछत मैं आपनलोक मैं यूट्यूबर फालर पर किमान भिउस पाइसु किमान कमेन्ट किमान सब्सक्राइबार सब देखाय आसु आपनलोक गेटटु छक केनका लागिसे कमेन्ट करि जनाबो एटु व्हाइट कलर ब्लैक आरो यार गोल्डन कलर हबो एटु नाय मोर एते लके मारिबो बाकी आसे एटा मालिकर घर सब मजा एटु फुलबारी अरे या ड्राइवर आजि रंग मारिसे जिते हाइट दि दिबो लागे रंग मारि आसे ब्लैक अरे एटु एरी के कुट होले एटु ডাবলত ফিনিশিং আহিব ন গছ চব কিমান ধুনীয়া ধুনীয়া গছ চুম গছ হয় এইখিনি ইয়াত পলু খেতি কৰিব পাৰে মানে ইয়াত কৰে আৰু কিন্তু ইয়াত এতিয়ালৈকে পলু নাই দিয়া আৰু ইয়াৰ চাওক মই আপোনালোকক দেখাই আছোঁ মোৰ ইউটিউবৰ 2022ৰ জাৰ্ণিৰ ইয়াৰ চাওক ইউটিউবে মোক দিছে দিগন্ত কর্মকার এ ওয়ে টু ক্রিয়েট এ কমিউনিটি অ্যান্ড কালচার আনলাইক এনি আদার্স চেয়ার্স টু ডুইং ইট ইয়ার অ্যাওয়ে দিস ইয়ার নাও সেলিব্রেট হ্যাশট্যাগ মাই ইয়ার ইউটিউব আর এয়া মোর টোটাল ভিউস 19.2K টোটাল ওয়াচ টাইম সব 27.3K টোটাল লাইকস 2113 আর নিউ সাবস্ক্রাইবার সেপ্টেম্বর মাহ হয়েছে 353 আৰু মোৰ চেনেলৰ টপ ভিডিঅ' হৈছে বাবলু কৰ্মকাৰ মৰাণ বিহু চং আৰু ছেকেণ্ড আছে গুণ উৎসৱ 2022ৰ আৰু ইয়াৰ শ্বৰ্ট ভিডিঅ'ৰ মোৰ কিছুমান ডিটেইলছ হওক ইয়াৰ আৰু ইউটিউবৰ পৰা মই কিছুমান নজনা কথা শিকিলোঁ মানে এইটো কাৰণে ভিডিঅ'টো মই আজি দিছোঁ আপোনালোকক এয়া চাওক মোৰ ভিডিঅ' ইণ্ডিয়াতো চাইছেই ইউনাইটেড ষ্টেট আৰু বাংলাদেশতো চাইছে আৰু এইটো মই প্ৰথম গম পাইছোঁ আৰু ইউটিউবে মোক জনাইছে যে এনেকুৱা দেখাতো আমাৰ ভিডিঅ'বোৰ চাই মানে সেইটো কাৰণে মই বহুত উৎসাহ পালোঁ এয়া ভাল লাগিছে মোক আৰু মই ভাবোঁ মই এক নতুন ইউটিউবাৰ হিচাপে মোৰ এইটো এক 1% ছাকচেছৰ দিশ আপোনালোকে কিভাৱে মোক কমেণ্ট কৰি জনাবচোন মই আপোনালোকক থেংক ইউ দিব বিচাৰিছোঁ আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবে মোৰ আজি টোটেল বছৰৰ 27,000 ৱাচ টাইম হৈছে এইটো কাৰণে আপোনালোকক মই অশেষ ধন্যবাদ জনাইছোঁ মোৰ ভিডিঅ' ফালৰ পৰা আৰু এয়া আছে মোৰ 2022ৰ ইউটিউবৰ জাৰ্ণি আৰু আপোনালোকে এক সৰু ইউটিউবাৰ হিচাপে মোক যিমান মৰম দিছে এয়াই মোৰ বাবে যথেষ্ট আপোনালোকে এনেকৈ মোক মৰম কৰি থাকিব আৰু মোৰ ভিডিঅ'টো যদি আজি ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰি দিব আৰু আপুনি যদি নতুনকৈ মোৰ ভিডিঅ'টো চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব ধন্যবাদ জয় আহক